নমস্কাৰ আপোনালোকক স্বাগতম জনাইছো মোৰ নতুন এটা ভিডিঅ'লৈ আৰু আজি আহিছো আমি বগা মাটি বনভোজস্থলী বগা মাটি অসমৰ আটাইতকৈ জনপ্ৰিয়তা অৰ্জন কৰা চলিত বৰ্ষত আটাইতকৈ বেছি জনসমাগম হোৱা বনভোজস্থলী হৈছে এই বগা মাটি এই বগা মাটি হৈছে বাক্সা জিলাত অৱস্থিত আৰু আপুনি অসমৰ য'ৰ পৰাই নাহক যিমান দুখ কষ্টৰে নাহক যদি আহি আপুনি এইস্থলীত উপনীত হয় আপোনাৰ সকলো দুখ ভাগৰ একে সময়তেই নাইকিয়া হৈ যাব ইমানেই এটা সুন্দৰ পৰিৱেশ ইয়াৰ আৰু গোটেই পৰিৱেশটো আপোনালোকক দেখুৱাৰ বাবে মই অকণমান ভিডিঅ' কৰি আহিছোঁ গতিকে শেষলৈকে ভিডিঅ'টো চাই যাব আৰু কেনে হৈছে জনাব সঁচাই বৰ মনোমোহা ইয়াৰ পৰিৱেশ অকনমান ভিডিঅ' নকৰি নোৱাৰিলো আচলতে বৰ এটা মনোমোহা পৰিৱেশ শিল বালিৰ বগা ঠাইডোখৰৰ নাম হৈছে বগা মাটি ইয়াৰ যিটো পাহাৰ সেই পাহাৰটো সম্পূৰ্ণ বগা সেয়ে ঠাইডোখৰৰ নাম হৈছে বগা মাটি আপোনালোকক মই পাহাৰটোৰ ফালে অকণমান দেখাই দিলে আপোনালোকে ধৰিব পাৰিব সেইকাৰণে মই অকণমান দেখালো আৰু ওপৰৰ পৰা দেখুৱাইছো গোটেই এলেকাটো আৰু এই পাহাৰবিলাক দেখিছেনে বগা বালি আৰু শিলৰ কথা কোৱাই নাই ইয়াৰ পাহাৰটোৰ মাটিখিনিও হৈছে বগা সেইকাৰণে ইয়াৰ ঠাইডোখৰৰ নামো হৈছে বগা মাটি আৰু ই বাক্সা জিলাত অৱস্থিত আৰু বৰ বেছি ধুনীয়া জেগাডোখৰ দেখিছে পাহাৰটো ইমান ধুনীয়াকৈ বগা বগা হৈ ওলাই আছে আৰু এই চলিত বৰ্ষত আটাইতকৈ বেছি জনাসম হোৱা আৰু বনভোস্থলী হিচাপে পৰিণত হোৱা জনপ্ৰিয়তাক অৰ্জন কৰা হৈছে এই বগামাটি বনভোজস্থলী গতিকে আহি ভাল লাগিল যদি আপোনালোকে অহা নাই এবাৰ আহিবচোন সঁচাই ইয়াৰ পৰিৱেশটো ভাল লাগে বহুতৰে লোকৰ সমাগম ঘটিছে আৰু এয়া আমাৰ খাদ্যও তৈয়াৰ কৰি থকা হৈছে খানা চলি আছে আৰু অকণমান আমি ইয়াতে বহিলোঁ আৰু লগে লগে একেলগে বহিলোঁ ইয়াত সকলোৱে ফুৰি চাকি আহি বহিছে আৰু যিসকলে ইচ্ছা কৰিছে ফটো তুলিছে আমিও দুই একপিমান ফটো তুলিলোঁ আৰু তাৰে কেইকপিমান ফটো আপোনালোকক দেখুৱাৰ কাৰণে ইয়াত গাঁঠি দিলোঁ কেনেকুৱা হৈছে ফটোবিলাক জনাব আৰু এনেকুৱা স্থানত আহিলে আচলতে ফটো একপি নমৰাকৈ নোৱাৰি আৰু যেনে তেনেকুৱা লোক মৰা যে দুই এক অভিমান ফটোৰ মাৰিলোঁ আৰু সেইখিনি আপোনালোকক অলপ অলপ ইয়াত দেখাই দিলোঁ আৰু এই খাই বৈ আমাৰ হৈ গ'ল খোৱাখিনি যদিও দেখুৱাব নোৱাৰিলোঁ এতিয়া আমি ঘৰমুৱা হ'লোঁ এয়া তাৰ পৰা এয়া আহি আছোঁ মই গাড়ীৰ পৰাই অকণমান ভিডিঅ' দেখাই দিছোঁ যিহেতু ইয়াত সোনকালেই সন্ধিয়া লাগে গতিকে অকণমান পোহৰতেই আমি তাৰ পৰা ওলালোঁ তাৰ পৰা আহি আমি আকৌ গুৱাহাটী পামহি সেয়ে অকণমান দেৰিও হয় চাৰে তিনি ঘণ্টামান সময় লাগে গতিকে আমি তাৰপৰা ওলাই আহিলোঁ আপোনালোকৰ ভিডিঅ'টো কেনে লাগিল বা ইয়াৰ পৰিৱেশটো কেনে লাগিল আপোনালোকে কমেণ্টত জনাব আৰু যদি প্ৰথমবাৰৰ বাবে কোনোবাই মোৰ চেনেলটো চাইছে বা মোৰ ভিডিঅ'টোত প্ৰথমবাৰৰ বাবে চাইছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আপোনালোকৰ নৱবৰ্ষ শুভ হওক তাৰে কামনা কৰিলোঁ নৱবৰ্ষৰ প্ৰতিটো দিন আপোনালোকৰ শুভ হওক সুখৰ হওক আনন্দৰে ভৰি পেলক সেয়াই কামনা কৰিলোঁ ভিডিঅ'টো ইয়াতে সমাপ্ত